ৱেলকাম বেক টু জ্ঞান বাকেট। স্বাধীনতা সংগ্ৰামত, ভাৰতৰ স্বাধীনতা সংগ্ৰামত অসমৰ কেনেকুৱা ভূমিকা আছিলে, অসমত কেনেকুৱা কেনেকুৱা ৰিভল্ট হৈছিলে, বিদ্ৰোহ হৈছিলে, সেই গোটেইখিনি আমি এই ছিৰিজটোত আলোচনা কৰিম। আমি মেইনলি 1857 চনৰ পৰা 1947 চনলৈকে, তাৰমানে স্বাধীন হোৱালৈকে, 1857ৰ পৰা স্বাধীন হোৱালৈকে কি কি হৈছিলে অসমত, সেইখিনি আলোচনা কৰিম। এই যিটো টপিক হয়, এক্সাম পইণ্ট অফ ভিউৰ পৰা যদি চাওঁ তেতিয়াহ'লে বহুত ইম্পৰ্টেণ্ট। আপোনালোকে যদি অসম চৰকাৰৰ যিকোনো পৰীক্ষাৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে তেতিয়াহ'লে আপোনালোকে এই ছিৰিজটো চাই ল'ব পাৰে, কাৰণ সকলোবিলাক পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট হয়, ইয়াৰ পৰা প্ৰশ্নবিলাক পৰীক্ষাত আহি থাকে। ঠিক আছে, তো আমি ক্লাছটো আৰম্ভ কৰিছোঁ। অসমত ব্ৰিটিছৰ শাসন কেতিয়াৰ পৰা আৰম্ভ হৈছিলে সেইটোতো আপোনালোকে জানে, যেতিয়া ইয়াণ্ডাবু সন্ধি হৈছিলে। ইয়াণ্ডাবু সন্ধিৰ পিছত মানৰ হাতৰ পৰা, মানে ব্ৰিটিছৰ হাতলৈ গুচি গৈছিলে অসমৰ শাসনভাৰ, ৰাইট? তো সেই যিটো পিৰিয়ড হয় 1826ৰ পৰা 1947, সেই পিৰিয়ডটোক আমি কলোনিয়েল আছাম বুলি কওঁ, তাৰমানে সেইটো কলোনিয়েল এৰা বুলি কোৱা হয়। ঠিক আছে, তো ইয়াণ্ডাবু সন্ধি কেতিয়া হৈছিলে, 1826 চনৰ 24 ফেব্ৰুৱাৰীত হৈছিলে ইয়াণ্ডাবু সন্ধি। অ'কে, আৰু এই সন্ধি স্বাক্ষৰিত হৈছিলে কাৰ কাৰ মাজত, ব্ৰিটিছৰ ছাইডৰ পৰা আছিলে আৰ্চিবল্ড কেম্বেল, আৰু যদি বাৰ্মিছৰ ছাইডৰ পৰা চাওঁ তেতিয়াহ'লে মহামিল্লা কিয়টেন, বাৰ্মিছ ছাইডৰ এই আছিলে, এইজন আছিলে। তো তেখেতলোকৰ মাজত এই সন্ধিটো স্বাক্ষৰিত হৈছিলে। তাৰপিছত আমাৰ অসম ব্ৰিটিছৰ হাতলৈ গুচি গৈছিলে, ইমানখিনি আপোনালোকে সকলোৱে জানে, ৰাইট? তো এতিয়া চাব, ভাৰতত মানে যিখিনি আমি স্বাধীনতা সংগ্ৰামৰ যিখিনি আন্দোলন হৈছিলে বুলি কওঁ, প্ৰথমতে যদি কওঁ লেখত ল'বলগীয়া, তেতিয়াহ'লে আমি চিপাহী বিদ্ৰোহৰ কথা ক'ব লাগিব, ৰাইট? 1857 চনত 1857ৰ যিটো ৰিভল্ট হয়, যিটো বিদ্ৰোহ হয়, চিপাহী বিদ্ৰোহ, সেইটো তেনেকুৱা প্ৰথম আছিলে, মানে ইমান এটা ডাঙৰ এটা মাত্ৰাত। অ'কে, যেনেকৈ ভাৰতৰ উত্তৰ ভাৰতত যেনেকৈ বিদ্ৰোহবিলাক হৈছিলে, ভাৰতত যেনেকৈ বিদ্ৰোহ হৈছিলে, অসমতো চিপাহী বিদ্ৰোহ হৈছিলে, নোহোৱা নহয়, প্ৰথম অৱস্থাত কিন্তু নৰ্মেল আছিলে, পিছলৈ এই বিদ্ৰোহটো হৈছিলে। ঠিক আছে, তো যি সময়ত উত্তৰ ভাৰতত চিপাহী বিদ্ৰোহৰ আৰম্ভ হৈছিলে, আমাৰ অসমতো ইংৰাজ সৈন্যৰ দুটা ৰেজিমেণ্ট আছিলে, এটা আছিলে ডিব্ৰুগড়ত আৰু আনটো আছিলে গুৱাহাটীত, আছাম লাইট ইনফেণ্ট্ৰি ডিব্ৰুগড়ত এটা আৰু নেক্সটটো হৈছে গুৱাহাটীত, এই দুটা আছিলে। অ'কে, ইংৰাজ মানে সৈন্যৰ ইয়াতে ৰেজিমেণ্ট। অ'কে, তো আচলতে যদি আমি চিপাহী বিদ্ৰোহৰ কথা কওঁ আমাৰ অসমত, তো গুৰি ধৰিছিলে মণিৰাম দেৱানে। মণিৰাম দেৱানৰ আমি নাম ল'ব লাগিব, মণিৰাম দেৱানে গুৰি ধৰিছিলে। মণিৰাম দেৱানে বিচাৰিছিলে আচলতে অসমত আহোম শাসনৰ পুনৰ প্ৰতিষ্ঠা হওক। অ'কে, মণিৰাম দেৱানে বিচাৰিছিলে যে পুৰন্দৰ সিংহৰ নাতি গ্ৰেণ্ডছান আৰু কামেশ্বৰ সিংহৰ পুতেক কন্দৰ্পেশ্বৰ সিংহ পুনৰ সিংহাসনত বহক, অসমলৈ আহোম শাসন পুনৰ ঘূৰি আহক, মণিৰাম দেৱানে সেইটো বিচাৰিছিলে, ৰাইট? যদিও মণিৰাম দেৱান বুলি কৈ আছোঁ, মণিৰাম দেৱানৰ আচলতে নাম আছিলে মণিৰাম দত্ত বৰভাণ্ডাৰ বৰুৱা, পপুলাৰলি মণিৰাম দেৱান বুলি কোৱা হয়। মণিৰাম দেৱানৰ জন্ম হৈছিলে 17 এপ্ৰিল 1806ত। উজনি অসমৰ যিখিনি মানুহ, উজনি অসমত মণিৰাম দেৱান কলিতা ৰজা নামে বিখ্যাত হয়। ঠিক আছে, কলিতা ৰজা নামে পপুলাৰ। তো প্ৰথম অৱস্থাত মণিৰাম দেৱানে ইংৰাজক মানে শাসনটো ভাল বুলি ভাবিছিলে, ইংৰাজৰ হৈয়ে কাম কৰিছিলে, কিন্তু পিছত প্ৰকৃত যিটো স্বৰূপ হয় সেইটো ওলাই পৰিছিলে আৰু তাৰপিছত ইংৰাজৰ এগেইনষ্টত হৈ গৈছিলে মণিৰাম দেৱান। ঠিক আছে, তো 1828চনত মণিৰাম দেৱানক এপইণ্ট কৰা হৈছিলে তেহচিলদাৰ হিচাপে আৰু চিৰস্তদাৰ মানে হৈছে ৰাজহৰ হিচাপ ৰক্ষক। তেতিয়া এজ আছিলে মাত্ৰ 22 বছৰ মণিৰাম দেৱানৰ। ঠিক আছে, ৰংপুৰত যোৰহাটত এপইণ্ট কৰা হৈছিলে, ৰাইট? আৰু পুৰন্দৰ পিছত ৰিজাইন কৰিছিলে, মণিৰাম দেৱানে পিছত ৰিজাইন কৰিছিলে। পুৰন্দৰ সিংহক যেতিয়া উজনি অসমত ব্ৰিটিছে পুনৰ প্ৰতিষ্ঠা কৰিছিলে, মণিৰাম দেৱানে তেতিয়া পুৰন্দৰ সিংহৰ অধীনত দেৱান হিচাপে কাম কৰি আছিলে, ৰাইট? পুৰন্দৰ সিংহ মেড মণিৰাম এ বৰভাণ্ডাৰ বৰুৱা ডিউৰিং 1833 to 1838, 1833চনৰ পৰা 1838চনলৈকে মণিৰাম বৰভাণ্ডাৰ বৰুৱা হিচাপে আছিলে পুৰন্দৰ সিংহৰ টাইমত। অ'কে, পুৰন্দৰ সিংহই বনাইছিলে। এতিয়া মণিৰাম দেৱানে মানে কিয় বিদ্ৰোহ কৰিলে তা সেই কথাটো যদি ক'বলৈ যাওঁ তেতিয়াহ'লে এই গোটেই কাহিনীটোৰ আঁৰত আমাৰ আচলতে যিটো চাহ বাগিচা হয় সেই কাহিনীটো আহি যায়। তো আচলতে যদি কওঁ যে আমাৰ অসমত চাহ বাগিচা কোনে প্ৰথমে প্ৰতিষ্ঠা কৰিছিলে, প্ৰথম অসমীয়া বা প্ৰথম ভাৰতীয় বুলি ক'লে তেতিয়াহ'লে মণিৰাম দেৱানৰ নামটো আহে। যদিও চাহ ডিস্কভাৰ কৰিছিলে ৰবাৰ্ট ব্ৰুচ, আচলতে খবৰটো দিছিলে, ইনফৰ্ম কোনে কৰিছিলে, মণিৰাম দেৱানেই কৰিছিলে। ইন 1839ত মণিৰাম দেৱান আছাম টি কোম্পানীৰ দিৱান হৈছিলে,
ওকে হি বিকেম দ্য দিৱান অফ দ্য আসাম টি কোম্পানি নাজিৰা, নাজিৰাত আছিলে। আৰু প্ৰতিমাহে বেতন পাইছিলে, চেলাৰি পাইছিলে 200 টকাকৈ চেলাৰি পাইছিলে, ৰাইট। বাট মণিৰাম দেৱানে বিভিন্ন কাৰণত এই জবটো পিছত এৰিবলগীয়া হ'ল, এই জবটো তেখেতে এৰি দিলে। তেখেতে কি কৰিলে, নিজৰ চাহ বাগিচা এখন এষ্টাব্লিছ কৰিলে, অ'কে, নিজৰ চাহ বাগিচা এখন প্ৰতিষ্ঠা কৰিলে। ক'ত, চিনামৰা, যোৰহাটৰ ওচৰৰ চিনামৰাত এখন টি গাৰ্ডেন এষ্টাব্লিছ কৰিলে। আৰু মণিৰাম দেৱান হৈ গ'ল ফাৰ্ষ্ট ইণ্ডিয়ান বা ফাৰ্ষ্ট আছামিজ টি প্লেণ্টাৰ টু গ্ৰ' টি কমাৰ্চিয়েলি ইন আছাম। বাণিজ্যিকভাৱে চাহ গ্ৰ' কৰা, মানে চাহৰ খেতি কৰা প্ৰথম ভাৰতীয় বা প্ৰথম অসমীয়া কোন হৈ গ'ল, মণিৰাম দেৱান হৈ গ'ল, অ'কে, মনত ৰাখিব। মণিৰাম দেৱানৰ আৰু এখন বাগিচা আছিলে চেলেঙত আছিলে, অ'কে, চেলেঙত আছিলে। তো কি হ'ল, মণিৰাম দেৱানে যেতিয়া কমাৰ্চিয়েলি টি গ্ৰ' কৰিব ল'লে, তেতিয়া যিখিনি ইউৰোপীয়ান আছিলে, যিখিনি ইউৰোপীয়ান টি প্লেণ্টাৰ আছিলে, তেওঁলোকে ব্যৱসায় কৰিব আহিছিলে, তেওঁলোকে গাৰ্ডেনবিলাক বনাব লৈছিলে, তেওঁলোকৰতো মূল নষ্ট হৈ গ'ল। কাৰণ অসমীয়া মানুহক তেওঁলোকে কিয় মানে কৰিব দিব, বা ভাৰতীয় মানুহক তেওঁলোকে কিয় কৰিব দিব। গতিকে তেওঁলোকে কি কৰিলে, বিভিন্ন বাধা বিঘিনি মণিৰাম দেৱানৰ আগত আনি দিলে, ৰাইট। 1851ত মানে মণিৰাম দেৱানক কি কৰিলে, মণিৰাম দেৱানে যিটো ৰাজহ ভোগ কৰি আহিছিলে পুৰুষানুক্ৰমে, অ'কে, আগৰে পৰা যিটো ৰাজহ ভোগ কৰি আহিছিলে সেই দায়িত্বৰ পৰা বঞ্চিত কৰিলে, অ'কে। তেতিয়া কোন আছিলে, তেতিয়া আছিলে কেপ্টেইন হলৰাইড আছিলে, অ'কে, চীফ অফিচাৰ অফ শিৱসাগৰ। তো কেপ্টেইন হলৰাইডে কি কৰিলে, ৰাজহৰ দায়িত্বৰ পৰা বঞ্চিত কৰিলে। মণিৰাম দেৱানৰ বহুত প্ৰব্লেম হৈ গৈছিলে, পইচা পাতিৰ ক্ষেত্ৰতো বহুতখিনি প্ৰব্লেম হৈ গৈছিলে। তো পিছত মণিৰাম দেৱানে ভাবিলে যে এনেকৈ নহ'ব, বিদ্ৰোহ কৰিব লাগিব, ইংৰাজৰ বিৰুদ্ধে বিদ্ৰোহ কৰিব লাগিব আৰু আহোমক পুনৰ সিংহাসনত বহুৱাব লাগিব। তো সেইটো কাৰণেই আচলতে এই বিদ্ৰোহৰ মানে সূচনা হৈছিলে, এই বিদ্ৰোহটো হৈছিলে আৰু ইয়াৰ দায়িত্ব লৈছিলে মণিৰাম দেৱানে। তো মণিৰাম দেৱানে কি কৰিলে, কলিকতালৈ গ'ল, অ'কে, কলিকতালৈ গ'ল। কলিকতা তেতিয়া ব্ৰিটিছ ইণ্ডিয়াৰ ৰাজধানী আছিলে, কেপিটেল আছিলে। কি কাৰণে গ'ল, ছাপৰ্ট বিচাৰি যে আমাৰ মানে অসমৰ যিটো আহোম ৰুল আছিলে আগৰ, সেইটো যাতে নতুনকৈ আহোম ৰুলটো এষ্টাব্লিছ কৰিব পাৰে। তাত গৈ পেলাই মণিৰাম দেৱানে লগ কৰিলে মধু মালিকক লগ কৰিলে আৰু মানে তেওঁলোকে চিন্তা চৰ্চা কৰিলে যে কেনেকৈ বিদ্ৰোহ কৰিব পৰা যায়, ৰাইট। মণিৰাম দেৱানে বিচাৰি আছিলে যে পুৰন্দৰ সিংহৰ নাতি কন্দৰ্পেশ্বৰ সিংহ সিংহাসনত বহক, সেইটোৱে প্ৰধান উদ্দেশ্য আছিলে, ঠিক আছে। তো সেই সময়তে কি হ'ল, উত্তৰ ভাৰতত আৰম্ভ হৈ গ'ল বিদ্ৰোহ। 10 মে 1857 মীৰাটত প্ৰথম বিদ্ৰোহ আৰম্ভ হৈছিলে, চিপাহী বিদ্ৰোহ, ৰাইট। তো এই যে চিপাহী বিদ্ৰোহ আৰম্ভ হ'ল, তো তেতিয়াই মণিৰাম দেৱানেও এটা সুযোগ পালে। তেওঁ সেই যিটো সুযোগ পালে সেইটো হেৰুৱাব বিচৰা নাছিলে। তেওঁ এটা বহুত ডাঙৰ অপৰচুনিটি পালে আহোম শাসনক পুনৰ মানে ৰিষ্ট'ৰ কৰা, ঠিক আছে। তো মণিৰাম দেৱানে তেতিয়া কি কৰিলে, কিছুমান ক'ড লেটাৰ লিখিলে, লিখি পেলাই পিয়লি বৰুৱালৈকে চেণ্ড কৰিলে। পিয়লি বৰুৱা আছিলে চিফ এডভাইজাৰ অফ কন্দৰ্পেশ্বৰ, ঠিক আছে। তো তেওঁলোকে কি প্লেন কৰিছিলে, যে কন্দৰ্পেশ্বৰ সিংহৰ অধীনত অসমত বিদ্ৰোহ হ'ব, অসমৰ চিপাহীসকলে বিদ্ৰোহ কৰিব, অসমৰ চিপাহীখিনিয়ে বিদ্ৰোহ কৰিব আৰু মণিৰাম দেৱানে অস্ত্ৰ শস্ত্ৰ লৈ আহিব হেল্প কৰিবৰ কাৰণে, অ'কে, কলিকতাৰ পৰা অস্ত্ৰ শস্ত্ৰ লৈ আহিব। তো তেওঁলোকে ইয়াতে প্লেন কৰিলে কি, যাত্ৰা কৰি যোৰহাটলৈকে যাব, ৰাইট। আৰু তেওঁলোকক যিখিনি ধৰক ডিব্ৰুগড় বা গোলাঘাট সেই অঞ্চলৰ যিখিনি চিপাহী আছিলে তেওঁলোকে হেল্প কৰিব। তেওঁলোকে যাত্ৰা কৰি যোৰহাটলৈকে যাব, কন্দৰ্পেশ্বৰ সিংহ তাত ৰজা হ'ব দুৰ্গা পূজাৰ সময়ত, অ'কে, দুৰ্গা পূজাৰ সময়ত, তাৰপিছত শিৱসাগৰ ডিব্ৰুগড় সেইবিলাক কেপচাৰ কৰিব। কিন্তু এই যিখিনি কথা চলি আছিলে, তেওঁলোকৰ যিখিনি প্লেনিং চলি আছিলে, একোৱে ছাকচেছফুল হ'ব নোৱাৰিলে। গোটেইখিনি ব্ৰিটিছে গম পাই গ'ল, অ'কে, চৰকাৰে যেতিয়া গম পাই গ'ল তেতিয়াতো আৰু কেনেকৈ ছাকচেছফুল হ'ব। তো চৰকাৰে কি কৰিলে, কন্দৰ্পেশ্বৰ সিংহ আৰু বাকী যিখিনি লিডাৰ আছিলে ইয়াতে অসমত, তেওঁলোকক এৰেষ্ট কৰিলে যোৰহাটৰ ওচৰত, ৰাইট। আৰু সেইফালে কলিকতাত মণিৰাম দেৱানক এৰেষ্ট কৰিলে, মণিৰাম দেৱানক আলিপুৰলৈকে পঠিয়াই দিয়া হ'ল, অ'কে, আলিপুৰ জেললৈকে পঠিয়াই দিয়া হ'ল। তাত 2 মাহমানৰ কাৰণে ৰাখিলে, তাৰপিছত প্ৰায় ডিচেম্বৰৰ শেষৰ পিনে, মানে ডিচেম্বৰ মাহত যোৰহাট জেললৈকে পঠিয়াই দিয়া হ'ল। মণিৰাম দেৱানৰ যিখিনি ধৰক চিঠি আছিলে, যিখিনি ক'ড লেটাৰ পঠাইছিলে তাৰমানে, সেইখিনি ধৰা পৰিলে। সেইখিনি ধৰা পৰাৰ পিছত কি হ'ল, বিচাৰ হ'ল। বিচাৰ হোৱাৰ পিছত মণিৰাম দেৱান আৰু পিয়লি বৰুৱাক দোষী সাব্যস্ত কৰিলে, ইংৰাজৰ বিৰুদ্ধে কৰা ষড়যন্ত্ৰৰ অভিযোগত দোষী সাব্যস্ত কৰিলে আৰু ফাঁচি দিবৰ কাৰণে অৰ্ডাৰ দিলে, ঠিক আছে। আৰু তেতিয়াই মণিৰাম দেৱান আৰু পিয়লি বৰুৱাক ফাঁচি দিয়া হ'ল 26 ফেব্ৰুৱাৰী 1858 যোৰহাট জেলত ফাঁচি দিয়া হৈছিলে, ঠিক আছে। মণিৰাম দেৱান আৰু পিয়লি বৰুৱাক একেলগে ফাঁচি দিয়া হৈছিলে, ৰাইট। তো এইফালে
মণিৰাম দেৱান পিয়লিবোৰক ফাঁচি দিলে। আৰু সেইপিনে যিখিনি ধৰক লগ পাইছিলে কলিকাতাত, হেল্প কৰিছিলে মণিৰাম দেৱানক, মধু মালিক, দুটিৰাম বৰুৱা, এইবিলাক যিবিলাক আছিলে, ফাৰ্মুদ আলী, বাহাদুৰ গাঁওবুঢ়া, তেওঁলোকক আন্দামানলৈকে পঠিয়াই দিয়া হ'ল। আন্দামান মানে তেতিয়া কালাবাণী জেইল বুলি কৈছিলে, অ'কে, আন্দামানলৈকে পঠিয়াই দিলে। আৰু কন্দ্ৰপেশ্বৰ যিহেতু নাবালক আছিলে, মানে সৰু আছিলে, তো কন্দ্ৰপেশ্বৰক কি কৰিলে, বৰ্ধমানৰ বিশেষ এখন জেললৈকে পঠিয়াই দিলে কলকাতাত, ঠিক আছে। তাতে 1860লৈকে তাতে ৰাখিলে। তাৰপিছত গুৱাহাটীলৈ যাবলৈকে পাৰ্মিশ্যন দিয়া হৈছিলে, যোৰহাট যাব পাৰ্মিশ্যন নিদিলে। 1863ৰ পৰা এটা পেঞ্চন দিছিলে কন্দ্ৰপেশ্বৰক, সেইটো আছিলে ₹500। কন্দ্ৰপেশ্বৰ সিংহক 500 এটা পেঞ্চন দিছিলে আৰু সেই পেঞ্চনটোৱে তেওঁ লাভ কৰি আছিলে। পিছত গুৱাহাটীতে কন্দ্ৰপেশ্বৰ সিংহৰ মৃত্যু হৈছিলে 1880ত, ৰাইট। আৰু বাকী যিখিনি চিপাহী আছিলে, বাকী চিপাহীসকলে যিসকলে পাৰ্টিচিপেট কৰিছিলে, তেওঁলোকক শাস্তি প্ৰদান কৰে, কিছুমানক যাৱজ্জীৱন কাৰাদণ্ড দিয়ে, কিছুমানক দায়িত্বৰ পৰা অব্যাহতি দিয়ে, বৰ্খাস্ত কৰে, এইবিলাক মানে সকলোকে শাস্তি দিছিলে। তো এনেদৰে মণিৰাম দেৱানৰ যিটো চেষ্টা আছিলে, যিটো এটা মহান এটা চেষ্টা আছিলে, ইংৰাজক খেদি পঠিওৱাৰ আৰু আহোম শাসন পুনৰাই ঘূৰাই পোৱা, সেই চেষ্টাটো বিফল হ'ল, এটা বিফল পৰিণতি ঘটিলে। ভাৰতৰ আন আন ঠাইত যেনেকৈ চিপাহী বিদ্ৰোহ বিফল হ'ল, ঠিক তেনেদৰে আমাৰ অসমতো 1857 ৰিভল্ট, চিপাহী বিদ্ৰোহ বিফল হ'ল, ৰাইট। তো কিন্তু এই ৰিভল্ট বিফল কিয় হ'ল, ফেইল কিয় হ'ল বুলি ক'লে কিছুমান কাৰণ আপোনালোকে জানি থোৱাটো ভাল। হাইলি আনঅৰ্গানাইজড ৰিভল্ট, মানে এই ৰিভল্টটো কোনো অৰ্গানাইজড মেনাৰত হোৱা নাছিলে, আনঅৰ্গানাইজড আছিলে, চিপাহীবিলাক কম আছিলে, বহুত কম আছিলে সংখ্যাত, বিদ্ৰোহীসকলৰ সংখ্যা তেনেই কম আছিলে। মণিৰাম দেৱানৰ যিখিনি সমৰ্থক যোৰহাট বা শিৱসাগৰ সেই অঞ্চলতে আছিলে ন, তো বাকী অঞ্চলত নাছিলে, তাতে সীমাবদ্ধ আছিলে, তো সেইকাৰণে কম আছিলে। আৰু যি হওক, ধৰক ইংৰাজ চৰকাৰে কি কৰিলে, বহুত সময় পাই গ'ল তেওঁলোকৰ, মানে ডিফেন্সৰ কাৰণে বহুত সময় পাই গ'ল, কাৰণ কিয়, যিসকল নেতা আছিলে, বিদ্ৰোহৰ যিসকল নেতা আছিলে, তেওঁলোকৰ সময়ৰ মানে সিমান এটা ভাল জ্ঞান নাছিলে, প্ৰস্তুতি সম্পূৰ্ণ কৰিছিলে বা প্ৰস্তুতি সম্পূৰ্ণ কৰিব পৰা নাছিলে, যদিও কৰিছিলে কাৰ্যকৰী কৰিব পৰা নাছিলে, তো তাৰ কাৰণে এই বহুত এটা মানে টাইম পিৰিয়ড এটা পাই গ'ল ব্ৰিটিছ চৰকাৰে নিজকে ডিফেণ্ড কৰাৰ কাৰণে, ঠিক আছে। আৰু তাতকৈ ডাঙৰ কথা, মণিৰাম দেৱান যিজনে গুৰি ধৰিছিলে, যিজনে এই গোটেই প্লেনিং কৰিছিলে, য'ত ৰিভল্ট হৈ আছে তাৰ পৰা বহুত দূৰত আছিলে, ৰাইট। মণিৰাম দেৱান আছিলে ক'ত, কলিকতাত, আৰু বিদ্ৰোহ হৈ আছিলে আমাৰ ইয়াতে, তো ইমান দূৰত আছিলে, কমিউনিকেশ্যন যিটো হয় সেইটো ভালকৈ হোৱা নাছিলে, ৰাইট। তাৰপিছত যিখিনি গোপনীয়তা সেইখিনি ৰাখিব পৰা নাছিলে, লেক অফ কোঅপাৰেশ্যন, গোপনীয়তাখিনি ৰাখিব পৰা নাছিলে, ছিক্ৰেট প্লেনবিলাক ব্ৰিটিছে গম পাই গৈছিলে, তো সেইটো কাৰণেও বিফল হ'ল। আৰু ধৰক যিখিনি মিডিল ক্লাছ আছিলে, অ'কে, মধ্যবিত্ত শ্ৰেণীৰ যিখিনি আছিলে, তেওঁলোকে মানে ইয়াত পাৰ্টিচিপেট কৰা নাছিলে, অংশগ্ৰহণ কৰা নাছিলে, আচলতে তেওঁলোকে আহোমৰ শাসনটো পুনৰাই বিচৰা নাছিলে, তেনেকুৱা বহুত কথা, তো তেওঁলোকে ইয়াত পাৰ্টিচিপেট কৰা নাছিলে। তাৰোপৰি অস্ত্ৰ শস্ত্ৰ, কোনো ভাল অস্ত্ৰ শস্ত্ৰ নাছিলে। আচলতে প্লেন কি আছিলে, মণিৰাম দেৱানে কলিকতাৰ পৰা অস্ত্ৰ শস্ত্ৰ লৈ আহিব, আহি ইয়াত ৰিভল্ভ কৰিব, কিন্তু মণিৰাম দেৱানটো কলিকতাতে ধৰা পৰিলে, তো সেইকাৰণে অস্ত্ৰ শস্ত্ৰ নাছিলে, ব্ৰিটিছৰ কিমান অস্ত্ৰ শস্ত্ৰ আছিলে, তো সেইটো কাৰণেও আচলতে এই ৰিভল্টটো ফেইল হ'ল। তো এতিয়া যদি কওঁ ইম্পৰ্টেঞ্চ, গুৰুত্বৰ কথা, অসমত চিপাহী বিদ্ৰোহৰ কি গুৰুত্ব, কি হ'ল তাৰপিছত চিপাহী বিদ্ৰোহ হোৱাৰ পিছত, তো আমাৰ ভাৰতৰ যিখিনি ইতিহাসৰ যিখিনি ঘটনা, তাৰ ভিতৰত আমি আমাৰ অসমৰ নামটো সোমাই পৰিলে ফৰ দ্য ফাৰ্ষ্ট টাইম, প্ৰথমবাৰৰ কাৰণে, ঠিক আছে। হিন্দু মুছলিমৰ মাজত একতা দেখা গ'ল, এই যিটো বিদ্ৰোহ, এই বিদ্ৰোহত হিন্দু আৰু মুছলিম একেলগে বিদ্ৰোহ কৰিছিলে, অ'কে। গ্ৰ'থ অফ নেশ্যনেলিজিম, তাৰ মানে জাতীয়তাবোধৰ এটা ভাৱধাৰা সকলোৰে মনত গঢ়ি উঠিলে, ঠিক আছে। মণিৰাম দেৱানৰ লগৰ যিখিনি আছিলে সকলোবিলাক নেশ্যনেল হিৰো হৈ গ'ল, সকলোৱে তেওঁলোকক মানিবলৈ, তেওঁলোকে মানে ইনস্পায়াৰ কৰিলে বেলেগক, মানে ইণ্ডিপেণ্ডেঞ্চৰ কাৰণে, স্বাধীন হোৱাৰ কাৰণে, ষ্ট্ৰাগল কৰাৰ কাৰণে, আন্দোলন কৰাৰ কাৰণে, ঠিক আছে, সকলোবিলাক ইয়াৰ পৰা অনুপ্ৰেৰণা পালে। তাৰপিছত ইয়াৰ পিছত কৃষক বিদ্ৰোহ আৰম্ভ হ'ব, অ'কে, কৃষক বিদ্ৰোহ আৰম্ভ হ'ব, আৰু এই কৃষক বিদ্ৰোহ যে আৰম্ভ হ'ব, 1857 ৰিভল্টৰ পৰাই মানে অনুপ্ৰেৰণা লৈছিলে, ইনস্পিৰেশ্যন পাইছিলে, ঠিক আছে। তো এইবিলাক হৈছে ইম্পৰ্টেঞ্চ 1857 ৰিভল্টত অসমত, তাৰপিছত কি হ'ল তাৰমানে, ঠিক আছে। তো আমি নেক্সট ক্লাছত কৃষক বিদ্ৰোহখিনি আলোচনা কৰিম, কি কৃষক বিদ্ৰোহ হৈছিলে সেইবিলাকো ইম্পৰ্টেণ্ট হয়। আজি আমি ইমানখিনি আলোচনা কৰিছোঁ, আশা কৰিছোঁ আপোনালোকৰ গোটেইখিনি ক্লিয়াৰ হৈ গৈছে। যদি ক্লাছটো আপোনালোকে ভাল পাইছে, লাইক কৰি দিব, ফ্ৰেণ্ডছৰ মাজত শ্বেয়াৰ কৰি দিব, আৰু আমাৰ চেনেললৈ প্ৰথমবাৰৰ কাৰণে আহিলে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। নেক্সট ক্লাছত লগ পাম, থেংক ইউ ভেৰি মাছ।